Hey guys, welcome back to my YouTube channel Dreams vlog. Life to imane busy hoy goise je apnalogor majot moi eko eta content dibo pora nai to bhabilu kiyono moi mor nijor juntu busy life hetuye aji dekhao to apnalage sai nakibo etia moi morning ga dhui ahilu muk suk dhui ga sa dhui meli ahilu ekebare ite ready hom aru to video to arambho karo sai nakibo ঘৰৰ কাষৰে মন্দিৰ মই কপাৰ ওলাই গলে নমস্কাৰ কৰো তো হেই গাইস মই ওলাই গলো এতিয়া ডিউটি যাব লৈছো এয়া মই ডিউটিত আহি পালো তো ফ্ৰেণ্ডশিপ ডে আছিলে সেই কাৰণে আমাৰ ডিউটিৰ ফালৰ পৰা এটা সৰুকে ফ্ৰেণ্ডশিপ ডে বুলিকে এটা সেলিব্ৰেচন কৰালে আৰু ডিউটি শেষ হোৱাৰ সময়ত আমি এনেকে গোটেই কেজনী ছোৱালীবোৰ সেলিব্রেশনৰ কাৰণে ৰৈ আছো আৰু ইফালে দেখিব পাইছে আমাৰ সকলোবোৰ ষ্টাফবোৰ মিলি আমাৰ সকলোবোৰ ফ্ৰেণ্ডছ হয়বোৰ মিলি কেনে কেক কাটিব পাই আছে আৰু কেকত লিখা আছে হ্যাপি ফ্ৰেণ্ডশিপ ডে আৰু ইফালে কেকটো খাবলৈ বহুত টেষ্ট আৰু এতিয়া মই ৰৈ আছো বাছৰ কাৰণে আৰু এতিয়া যেহেতু ফ্ৰেণ্ডশিপ ডে হয় সেই কাৰণে মোৰ লগৰ বেষ্ট ফ্ৰেণ্ড দুজনীক লগ কৰিব আহিছিলো আৰু এতিয়া আমি খাই আছো কুৰকুৰে মমো আৰু বহুতো কিবা কিবি খাবলৈ আছে বাকি আপোনালোকে চাই থাকিব আৰু এতিয়া দেখিব পাইছে আমি পুচকা খাব লৈছো আৰু পুচকা ট্ৰিটটো মোৰ লগৰ ছোৱালী ফালৰ পৰা আছিল আৰু তাই দিছে মোক ডেয়াৰী মিল্ক যোনটো খাই মই বহুত বেছি ভাল পাওঁ আৰু এতিয়া মই একেবাৰে ৰাৱণৰ নিচিনা পুচকা খাই আছো আৰু সকলোবোৰ ছোৱালীয়ে পুচকা খাই বহুতে বেছি ভাল পায় আৰু এতিয়া নেক্সট আমি বিশালৰ তলত ৰৈ আছো আৰু বিশালৰ তলত ৰৈ কেনে এতিয়া আমি খাম আকৌ আইচক্ৰীম আৰু আমি ভাবিলো কিয়নো আমি গোলা খাও আইসক্রিমটো আমি খাইয়ে থাকো আৰু গোলা খাই বহুতেই বেছি ভাল লাগে আমাৰ আৰু গোলাৰ ট্ৰিটটো মোৰ ফালৰ পৰা আছিল হিয়তে গোলা গোলা হাম গোলা খাই দেখিব পাইছে আমাৰ গোলা ৰেডি হৈ গৈছে আৰু এতিয়া বাস লাষ্টত দিব নেমু যোনটো এতিয়া দি কেনে টেষ্টটো বহুতে টেষ্টি হ'বলৈ গৈ আছে চাব পাৰিছে গুটেকেটাতে দিলে আৰু আমাৰ তিনিজনৰ কাৰণে তিনিটা গুটেকেটা কালাৰে দিব দিছিলো টেষ্ট আহিব বুলিকে টেষ্টি ইয়াম্মি Oh my god! Wow! এতিয়া আকৌ মোমো পেকিং কৰি লৈ গৈ আছো ঘৰত খাব কাৰণে আৰু ইফালে দেখিব পাইছে গণেশগুৰিখন ইমান ধুনীয়া দেখিব পাই আছে Take one. Happy birthday! Take two. Happy friendship day, Rimjim baby. Happy friendship day! Happy friendship day. 2,000 years later. Happy